নমস্কাৰ মই বিটু স্বাগতম জনাইছো আপোনাক জ্ঞান মেন্টৰৰ অনলাইন ক্লাছলৈ এই ভিডিঅ'টোত আমি শিকিম মাইক্ৰ'ছফ্ট ৱৰ্ডৰ বেসিক ফাংচনবোৰৰ বিষয়ে এমএছ ৱৰ্ডৰ এই চেপ্টাৰত আপুনি শিকিব মাইক্ৰ'ছফ্ট ৱৰ্ড কেনেকৈ ষ্টাৰ্ট কৰিব পাৰি লগতে জানিব কুইক এক্সেছ টুলবাৰ ৰিবন ৰোলাৰ আদি ফাংচনবোৰৰ বিষয়ে তেনেহলে দেৰি নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এমএছ ৱৰ্ড মাইক্ৰ'ছফ্ট অফিচৰ সকলোতকৈ উপযোগী টুলৰ ভিতৰতে অন্যতম মাইক্ৰ'ছফ্ট অফিচ ষ্টাৰ্ট কৰিবলৈ আপুনি আপোনাৰ কম্পিউটাৰৰ উইণ্ডোজ বটনত ক্লিক কৰক দেখিব আপোনাৰ এখন মেনু ইয়াতে খোল খাইছে এই মেনুখনৰ পৰা আপুনি বিচাৰি লওক মাইক্ৰ'ছফ্ট অফিচ মই ইয়াতে যেহেতু মাইক্ৰ'ছফ্ট অফিচ 2013 ইনষ্টল আছে গতিকে মই ইয়াত ক্লিক কৰিম ইয়াত ক্লিক কৰাৰ পিছত দেখিছে এখন ড্ৰপ ডাউন মেনু খোল খাইছে এই ড্ৰপ ডাউন মেনুৰ পৰা আমি ৱৰ্ড 2013 ক্লিক কৰিম এয়া মাইক্ৰ'ছফ্ট ৱৰ্ডৰ 2013ৰ ইণ্টাৰফেচ লেফ্ট সাইডত আপোনাৰ ৰিসেন্টলি ক্লোজ কৰা ডকুমেণ্টবোৰ দেখাব আৰু সেই ডকুমেণ্টবোৰ আপুনি ইয়াৰ পৰা ডাইৰেক্ট ওপেন কৰিব পাৰিব আৰু ইয়াত বিভিন্ন ধৰণৰ টেমপ্লেট দেখাই আছে আৰু ইয়াৰ পৰা আপোনাৰ মনৰ পছন্দ অনুসৰি আপুনি যিকোনো এটা টেমপ্লেট সিলেক্ট কৰি আপুনি ডকুমেণ্ট তৈয়াৰ কৰিব পাৰে এই টেমপ্লেট ব্যৱহাৰ কৰি আপুনি এখন সাৰ্টিফিকেট বনাব বিচাৰিলে ইয়াতে ক্লিক কৰক ক্লিক কৰাৰ পিছত দেখিব ইয়াতে এটা অপচন আহিছে ক্ৰিয়েট এই ক্ৰিয়েট অপচনত আপুনি ক্লিক কৰক ক্লিক কৰাৰ পিছত দেখিছে ইয়াতে আপোনাৰ সাৰ্টিফিকেটৰ সেই ডিজাইনটো ইয়াতে খোল খাইছে আৰু ইয়াতে আপুনি মডিফিকেশ্যন কৰি আপোনাৰ ইচ্ছা অনুযায়ী আপুনি এটা ধুনীয়া সাৰ্টিফিকেটৰ ডিজাইন তৈয়াৰ কৰিব পাৰে যেহেতু আমি ইয়াতে এতিয়া কোনো ধৰণৰ মডিফিকেশ্যন নকৰোঁ গতিকে আমি এটো ক্লোজ কৰি দিছো অলপ আগতে আমি শিকিছিলোঁ মাইক্ৰ'ছফ্ট ৱৰ্ড ষ্টাৰ্ট কৰা এটা পদ্ধতি এতিয়া আমি শিকিম অন্য এটা পদ্ধতি যাৰ দ্বাৰা মাইক্ৰ'ছফ্ট ৱৰ্ড ষ্টাৰ্ট কৰিব পাৰি মাইক্ৰ'ছফ্ট ৱৰ্ড ষ্টাৰ্ট কৰা অন্য এটা পদ্ধতি হৈছে ষ্টাৰ্ট বটনত ক্লিক কৰক ক্লিক কৰাৰ পিছত ইয়াতে যেটো সাৰ্চ বক্স দেখিছে এই সাৰ্চ বক্সত আপুনি টাইপ কৰক ৱৰ্ড মই ইয়াতে সাৰ্চ কৰিছো ৱৰ্ড যেহেতু মোৰ ইয়াতে মাইক্ৰ'ছফ্ট ৱৰ্ড 2013 ইনষ্টল আছে গতিকে ইয়াতে দেখাইছে ৱৰ্ড 2013 মই ইয়াতে ক্লিক কৰিম নাইবা এন্টাৰ প্ৰেছ কৰিম আৰু এবাৰ মই ব্ল্যাঙ্ক ডকুমেণ্টত সিলেক্ট কৰি মাইক্ৰ'ছফ্ট ৱৰ্ডটো ভিতৰলৈ সোমাই যাম এই স্ক্ৰিনৰ সকলোতকৈ ওপৰত দেখাই থকা এই এৰিয়াটো কোৱা হয় টাইটেল বাৰ বুলি আপুনি যি নামেৰে এই ফাইলটো সেভ কৰিছে সেই নামটো ইয়াতে দেখাই থাকিব লেফ্ট সাইডত ইয়াত আপোনাক দেখাই থাকিব কুইক এক্সেছ টুলবাৰ যাৰ সহায়ত আপুনি সেভ আনডু ৰিডু আদি ফিচাৰ্ছবোৰ ইউজ কৰিব পাৰে আৰু এই কুইক এক্সেছ টুলবাৰ আপুনি বিচৰা ধৰণে কাষ্টমাইজ কৰিব পাৰে ৰাইট সাইডে কৰ্নাৰত আপোনাক দিয়া থাকে ৰিবন ডিসপ্লে অপচন ইয়াতে আপুনি ক্লিক কৰক ক্লিক কৰাৰ লগে লগে দেখিছে আপোনাৰ তিনিটা অপচন ইয়াতে খোল খাইছে ফাৰ্ষ্ট অপচন হৈছে অটো হাইট ৰিবন নেক্সট শো টেব আৰু লাষ্ট হৈছে আপোনাৰ শো টেব এণ্ড কমান্ড যদি আপুনি ইয়াতে অটো হাইট ৰিবন ক্লিক কৰে তেনেহলে দেখিব আপোনাৰ ৰিবনটো ইয়াৰ পৰা নাইকিয়া হৈ গৈছে যদি আপোনাক সেই ৰিবনটো পুনৰবাৰ প্ৰয়োজন হৈছে তেনেহলে আপুনি ওপৰলৈ গৈ ইয়াতে ক্লিক কৰক ডবল ক্লিক কৰক ৰিবনটো পুনৰবাৰ আহি গৈছে ঠিক তেনেকৈ নেক্সট আকৌ আপুনি চাব পাৰে ৰিবন ডিসপ্লে অপচনত ক্লিক কৰক শো টেব ইয়াতে ক্লিক কৰক দেখিছে ইয়াতে আপোনাৰ কমান্ডবোৰ নাইকিয়া হৈ গৈছে অনলি টেববোৰে ইয়াত দেখাই আছে ঠিক তেনেকৈ যদি আপোনাক টেব আৰু কমান্ড দুইটাই প্ৰয়োজন আছে তেনেহলে ইয়াতে আপুনি ক্লিক কৰক শো টেবছ এণ্ড কমান্ডছত ৰিবনৰ ফাৰ্ষ্ট টেব হৈছে ফাইল ইয়াৰ সহায়ত আমি কোনো এটা নতুন ফাইল ক্ৰিয়েট কৰিব পাৰোঁ বা পুৰণা ফাইল সেভ হৈ থকা ফাইলটো পুনৰবাৰ ওপেন কৰিব পাৰোঁ বা নতুনকৈ আমি সেভ হিচাপে নতুন ফাইল এটা পুনৰ সেভ কৰিব পাৰোঁ বা সেই ডকুমেণ্টটো প্ৰিণ্ট কৰিব পাৰোঁ ইয়াতে হৰিজন্টেল আৰু ভাৰ্টিকেলি ৰোলাৰ দেখাই আছে যাৰ সহায়ত আমি কোনো এটা পেজ সেটআপ কৰাব পাৰোঁ ৰাইট সাইডে দেখাই আছে আপোনাৰ স্ক্ৰল বাৰ যাৰ সহায়ত আমি পেজটো আপ ডাউন কৰি চাব পাৰোঁ লগতে তলত আপোনাক দেখাই আছে ইয়াতে ষ্টেটাছ বাৰ যাৰ সহায়ত আমি গম পাওঁ যে আমি কোনটো পেজত কাম কৰি আছো বা সেই পেজটো কিমানটা ৱৰ্ড আছে
আদি ষ্টেটাছ ইয়াতে আপোনাক বিভিন্ন ধৰণৰ পেজৰ লেআউট দিয়া আছে এই লেআউটৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম লগতে ইয়াতে আপোনাক এটা জুম ইন জুম আউটৰ এটা অপশ্যন দিয়া আছে যাৰ সহায়ত আমি পেজটো জুম আৰু জুম আউট কৰি চাব পাৰে ৰাইট সাইডে কৰ্নাৰত আপোনাক দেখাই আছে এটা ক্লোজ অপশ্যন ৰিষ্ট'ৰ ডাউন আৰু মিনিমাইজ কৰিলে আপোনাৰ ফাইলটো ইয়াতে মিনিমাইজ হৈ গৈছে আকৌ মই ক্লিক কৰিছোঁ ৰিষ্ট'ৰ হৈছে আকৌ মেক্সিমাইজ হৈছে ইয়াতে আপোনাৰ দিছে এটা ৰিষ্ট'ৰ ডাউন যদি আপুনি ইয়াতে ক্লিক কৰে চাওক পেজটো আপোনাৰ সৰু হৈ গৈছে আকৌ ইয়াতে মেক্সিমাইজত আপুনি ক্লিক কৰক ইয়াতে হৈছে এইটো মেক্সিমাইজ ইয়াতে আপুনি ক্লিক কৰক পেজটো আকৌ ডাঙৰ ফুল স্ক্ৰীন হৈ গৈছে ক্লোজ বটনত ক্লিক কৰাৰ লগতে ইয়াত আপোনাক সুধিছে এই ফাইলটো মই ছেভ কৰিব বিচাৰোঁ নে যিহেতু মই এই ফাইলটো ছেভ কৰিব নিবিচাৰোঁ গতিকে মই ডোণ্ট ছেভ ইয়াতে ক্লিক কৰিম আৰু মই মাইক্ৰ'ছফ্ট ৱৰ্ড ক্লোজ কৰিম আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম মাইক্ৰ'ছফ্ট ৱৰ্ডৰ ফাংচনবোৰৰ বিষয়ে ষ্টেপ বাই ষ্টেপ আশা কৰিছোঁ আপুনি ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ